সিরিয়াস হয়, এটা শান্ত হয় বই লাগে, বহুত সিরিয়াস হয়, ইমান ধেমালি চেমালি নকৰে কি তুমি অফ কেমেৰা কামো চামো নুজোকা নেকি এনেকুৱা টাইপত নাই মানে মানুহজন ইমানে সিরিয়াস নে ঝুকাবলে নোৱাৰি মানে উৎপল দাস উৎপল দাস ভয় লাগে ন কেতিয়াবা ডাইৰেক্টৰ কেনেকুৱা হয় কি হয় চাইছো আৰু চাৰিটা বাজিছে পোহৰ হৈছে খুব ভাল লাগিছে আৰু এদিনা কি কোনোবাই এজনে কোনোবাই দিছিল যে ইমান ডাঙৰ ছোৱালীজনী ফ্ৰক কিয় পিন্ধিছে আৰু অধীনতাৰ লগত ওলালে মানে বিৰাট ভাল লাগে আমাৰ সিনকেইটা তোমালোকৰ বন্ডিংটো हेलो फ्रेंड्स की खबर ভালে আছে নিচে সকলো वेलकम टू स्पेशियल एपिसोड अगेन আজি মোৰ লগত এগৰাকী নবাগত অভিনেত্রী আছে প্ৰথমে হিমাপ্ৰীতি পাটোৱাৰী वेलकम জনাইছো বহুত বহুত ধন্যবাদ ধনশ্রী বালে আজি প্ৰথমবাৰ ধনশ্রী বাক লগ পাইছো আৰু ফলে দেখি থাকো আৰু আজি উছৰ পৰা লগ পাই বিৰাত বেছি ভাল লাগিছে আৰু তাতে ইন্টারভিউ দিবলে মই আজি খুজিকাটা পাইছো প্ৰথম সাগে ন তোমাৰ এক্টিং লাইনত অহাৰ পিছত প্ৰথম ইন্টারভিউ কাৰণে বহুত বহুত ধন্যবাদ ধনশ্রী বালে ভয় খাব নালাগে আমি একদম কেজুয়াল টক আজি পাতিম আৰু হিমাপ্ৰীতি পাটোৱাৰী বুলি কৈছো তেওঁৰ আসল নামটো কিন্তু আপোনালোকে যে তেওঁক দেখি আছে গুনগুন কথা মৰমৰ গুনগুন ধাৰাবাহিকখন ৰেঙনি চেনেলত বৰ্তমান চলি থকা গুনগুনৰ মইনা মইনা সেই যে কলমানি ছোৱালী যদি আপোনালোকে দেখে ভনীয়েকৰ কেৰেক্টাৰত ফ্ৰক পিন্ধা বেছিকে বা তেনেকুৱা ধৰণৰ দাদেকৰ লগত দাদা মানে দাদা আৰু ভণ্টিৰ খুব মিলাপ্ৰীতি মিলাপ্ৰীতি খুব দুয়োটাই ছাপৰ্ট ছিষ্টেম মানে খুব দাদাকৰ প্ৰতি খুব কেয়াৰ দায় সেইজনী মইনা আজি সেইজনী মইনা আজি হিমাপ্ৰীতি গতিকে আজি অকণমান বায়'গ্ৰাফী টাইপো হ'ব গোটেইখিনি আপোনালোকে গম পাব তো প্ৰথমে ঘৰত কোন কোন আছে আৰু ঘৰ কওক মোৰ ঘৰ গুৱাহাটীৰ জালুকবাৰী ঘৰত মা দেউতা দাদা আৰু মা দেউতা দাদা তুমি আচ্ছা পঢ়া পাতি মই যোৱা বছৰ মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিলোঁ কটন ইউনিভাৰ্চিটিৰ পৰা ইকনমিক্সত বাকী গ্ৰেজুৱেশ্যন কৰিছোঁ হেণ্ডিক্ৰাফ্টছ কলেজৰ পৰা গুৱাহাটীতে মানে গুৱাহাটীতে প্ৰথমে আহোঁ গুনগুনৰ কথালে যে গুনগুনখনৰ অফাৰটো কেনেকৈ আহিল কেনেকৈ কেনেকৈ লিংকটো লাগিল কি হ'ল তাৰে পিছত বাকীখিনি পাতি পাতি আচলতে গুনগুনৰ যিটো মইনা কেৰেক্টাৰ আচলতে বেলেগ এগৰাকী আছিলে তেওঁৰ কিবা অসুবিধাৰ কাৰণে আচলতে অডিশ্যন এটা হ'ল অডিশ্যন হওঁতে মই জ্যোতিনাৰ নাম আছে তেখেতৰ ওচৰত বেচিক পোষ্ট এটা কৰিছিলোঁ একে এক্টিঙৰ তো তেখেতে মোক খবৰ দিলে প্ৰথমতে যে হিমাপ্ৰীতি এনেকুৱা অডিশ্যন এটা আছে তুমি আহিবা মই মানে ছাৰৰ অনুৰোধ মতেহে আহিলোঁ দেই প্ৰথমতে ইমান এটা ভবা নাছিলোঁ কি হয় কি হয় দিবলৈ আহিছিলোঁ ইয়াতে আহিছিলোঁ ৰেঙনি অফিচলৈ আহিছিলোঁ তাৰপাছতে যেতিয়া মন্দিৰা বা আছিলে আৰু ডাইৰেক্টৰ মন্দিৰা বা আছিলে স্ক্ৰিপ্ট দিছিলে যেতিয়া আহিছোঁ বহুত কেইগৰাকী আছিলে দেই পিছৰখিনি ভবা নাই দেই যে চিলেকশ্যন হম নহম কাৰণ গোটেই কেইগৰাকী টেলেণ্টেড আহিছিলে আৰ্টিষ্ট আহিছিলে নতুন নতুনে আছিল টেলেণ্টেড আৰ্টিষ্ট আহিছিলে গোটেই পিছৰখিনি ভবা নাই ধুনীয়াকৈ অডিশ্যনটো দি কৈছো ভবা নাই আৰু ফোন আহে নাহে তাৰপিছতে অডিশ্যন দিয়াৰ দুসপ্তাহমানৰ পিছত ফোন এটা আহিল আৰু আহোঁতে মন্দিৰাবাই ফোন কৰিছে যে ক'লে যে এনেকুৱা এনেকুৱা তোমাৰ মই চিলেক্ট কৰিছোঁ যেতিয়া ফোনটো আহিলে মানে ভাবিব নোৱাৰাকৈ এটা এক্সাইটমেণ্ট আহি গ'ল আৰু মানে চিলেকশ্যন পালে আৰু সপোন এটা আছিলে চিৰিয়েল এখন কৰাৰ আৰু সপোনটো মোৰ বাস্তৱ হৈ গ'ল গতিকে থেংকছ টু গড আৰু জ্যোতি নাৰায়ণ ছাৰকো ধন্যবাদ দিওঁ আৰু মন্দিৰাবা ৰাজেশ কুমাৰ ছাৰকো চিলেক্ট কৰিলে তেনেকৈ ফাৰ্ষ্ট যেতিয়া অডিশ্যন দিব আহিছিলা স্ক্ৰিপ্টখন হাতত পৰিছে পৰিছা কেনেকুৱা লাগিছে আৰু কেনেকুৱা তুমি ভবা মানে পাৰিছিলানে এবাৰতে ক'ব বা কিবা ভয় কিবা ইনচিডেণ্ট ভয় লাগিছিল দেই কাৰণ প্ৰথম অডিশ্যন দিছোঁতো তেনেকৈ অডিশ্যন মই দি পোৱা নাই প্ৰথম অডিশ্যন দিছোঁ চিৰিয়েলৰ কাৰণে তাৰপাছতে স্ক্ৰিপ্টখন লিখি প্ৰথমে মুখস্থ কৰি লৈছোঁ আৰু পাহৰি গ'ল আকৌ ভয় লাগিব প্ৰথম তাতে কিবা কৰিব পূৰা স্ক্ৰিপ্টখন মুখস্থ কৰি লৈছোঁ আৰু তথাপিও মন্দিৰাবাই অলপ হেৰি আছিলে দুটা কেৰেক্টাৰ আছিলে মন্দিৰাবাই মানে চাপৰি কেৰেক্টাৰটো ভইচটো দি দিছিলে খবৰটো পোৱাৰ পিছত প্ৰথমে কাক কৈছা খবৰটো পোৱাৰ দিনাখন এনেকুৱা সেইদিনাখন ঘৰত পাম পূজা মা দেউতা চব ব্যস্ত কাকোৱে একো কোৱা নাই এইটো ফোনটো আহিছে মাক মই কৈছোঁ যে খবৰ এটা আহিছে দেই ভাল তোমাক পিছত ক'ম মানে ঘৰত মানে আমাৰ বছৰ এটা পূজা হয় ডাঙৰকৈ প্ৰথমে চব মা দেউতা চব ব্যস্ত নেক্সট ডে কৈছোঁ যে মা এনেকৈ যে অডিশ্যনটো দিব গৈছিলোঁ মোলৈ ফোন আহিছে এতিয়া মই ভালকৈ কথাও পতা নাই এতিয়া ফোন কৰি ভালকৈ কথা পাতি লওঁ ৰ'বা কেৰেক্টাৰটোৰ কথা জানি লওঁ কেনেকুৱা কি তাৰপাছতে খুব ভাল পাইছে আৰু সেইদিনাখন পূজা আছিল কাৰণে বেলেগ মানুহখিনিও আছিল আৰু মামাহঁত আছিলে চবেই গম পালে আৰু সেইদিনাখন আইতাহঁতে খুব আশা থাকে ন
চিনাকি মানুহখিনি বাৰু ঠিকে আছে, এনেকুৱা অচিনাকিও হৈছে নে মামাহঁতৰ পিনে গলে বা হাজৰ পিনে গলে অচিনাকি মানুহ মইনা? মানে মই নাটকো কৰোঁ, নাটক কৰোঁতে মাজতে মই দংগা গৈছিলোঁ অৰাচন নাটক কৰিব, তেতিয়া মোৰ দুজনমানে কৈছে তুমি গুণগুণৰ সেই মইনাজনী নেকি, মোক মানে বিৰাট ভাল লাগিছে। সেইটোৱে আচলতে ছাকচেছ বুলি ক'ব পাৰি যে মানুহে যিখিনি চিনি পাইছে, আৰু প্ৰথম যিহেতু কৰিছোঁ কেৰেক্টাৰটো মানুহে ভাল পাইছে, সেইটোৱে মোৰ কাৰণে বহুত ডাঙৰ ছাকচেছ। মা দেউতাৰ কথা ক'লা যে কিমান এক্সাইটেড হৈছিলে খবৰটো দিয়াৰ কাৰণে, কিন্তু এনেকুৱা মা দেউতাৰ এনেকুৱা কোনো কথা নাছিলে যে এক্টিং কৰিবানে বা বেলেগ কিবা কৰা এনেকুৱা ধৰণৰ? মানে তেতিয়া মানে কিছুমান ছোৱালী কয় ন এনেকে ঘৰতে এক্টিং যে এইটো লাইনত নালাগে, মাহঁতে ছাপোৰ্ট কৰে বহুত, কিন্তু পঢ়াটো ৰাখিব দিছে। আৰু যেতিয়া মানে মই অডিশ্যন দিছিলোঁ তেতিয়া মই মাষ্টাৰ ডিগ্ৰী ফাইনেল দি আছিলোঁ, সেইকাৰণে মই মানে অলপ কনফিউজ হৈ আছিলোঁ যদি পৰীক্ষাৰ মাজতে পৰে কেনেকে কি কৰিম, কিন্তু ভগৱানে চব ধুনীয়াকৈ মিলাই দিলে, পৰীক্ষা শেষো হৈছে তাৰ পাছৰ পৰাই আমাৰ শ্বুটিং ষ্টাৰ্ট হৈছে পুৰা। গতিকে মা দেউতাই খুব ছাপোৰ্ট কৰে, খালি পঢ়াটো মেইনটেইন ৰাখিব দিছে আৰু। এতিয়া মইনা আৰু হিমাপ্ৰীতি ন, হয় হিমাপ্ৰীতিৰ পাৰ্থক্যলৈ আহোঁ, অৰিজিনেল হিমাপ্ৰীতি কেনেকুৱা, মইনাৰ লগত কি ডিফাৰেঞ্চ, মইনাৰ নিচিনা অৰিজিনেলি বাস্তৱত হয় নে এনেকুৱা এনেকুৱা হয়? ভিউৱাৰ্ছে জানিলে ভাল হ'ব। আচলতে মই মইনা কেৰেক্টাৰটো যেনেকুৱা মই আচলতে বাস্তৱত তেনেকুৱাই বুলি ক'ব পাৰি, আৰু মোৰ যিহেতু মোৰ দাদা আছে গতিকে মোৰ মানে বস্তুটো মই ফিল কৰি কেনে কৰিব পাৰিছোঁ, তাত মোৰ দাদাৰ লগতো এটা এটাচমেণ্ট আছে, বহুত সিরিয়াস হয়, একদম শান্ত হয়ে বই লাগে, কামোৰ চামোৰ নুজোকোৱা নেকি মানে চিৰিয়েলত যেনেকে হেৰি গুণগুণ বাৰ্জনে জোকাবলৈ নোৱাৰি মানে মডাৰ্ণ চিনেমা চিনেমা কৰোঁ, তাৰপিছতে মানুহৰ লগত টাৰ্ণিং পইণ্ট আহি নহয় যায় লাইফত, চ' মোৰ লগতো তেনেকুৱা হ'ল 2018ত মই যেতিয়া হেণ্ডিকত পঢ়ি আছিলোঁ, ডিগ্ৰী প্ৰথম এডমিশ্যন লৈছিলোঁ, তেতিয়া মই কোচিং চেণ্টাৰত মই টিউশ্যন কৰিছিলোঁ, ইকনমিক্স মেজৰ আছিলে মোৰ। চ' তাতে আমাৰ এনুৱেল ফেষ্ট হয়, এনুৱেল ফেষ্টত কি হ'ল এইটো মিছ অধ্যয়ন বুলি এটা মানে হেৰি পাতিলে আৰু আমাৰ, তেতিয়া মানে চবেই জইন কৰিছে, নতুন নতুনখিনি আমাৰ ছোৱালীখিনি চবেই জইন কৰিছে, মই জইন কৰিলোঁ। তাতে মানে টেলেণ্ট ৰাউণ্ড হয় ন, টেলেণ্ট ৰাউণ্ডত চবেই একটিভ মানে ডান্স কৰিব, কোনোবাই হেৰি কৰিব, গান গাব, মই ভাবিলোঁ কি কিবা এটা ইউনিক কৰোঁ নেকি, এতিয়া মনলৈ আহিলে এক্টিং কৰি চাওঁ নেকি কেনেকুৱা হয়, কিন্তু তাৰ আগলৈকে এক্টিঙৰ এইটোও নাজানো মানে, একো এক্সপিৰিয়েঞ্চো নাই বা একোৱে নাজানো। তেতিয়া মাৰ লগত পাতিলোঁ, মোৰ মা মানে মোক বহুত সহায় কৰে দেই এইবিলাক ক্ষেত্ৰত, খুব ছাপৰ্টো কৰে মায়ে, যে মায়ে ক'লে কি তই জয়মতীৰ এক্টিংটো কৰ, এতিয়া মই যে জয়মতীৰ এক্টিংটো কেনেকৈ কৰিম, না মই জানো কিবা না কিবা তেনেকুৱা। তাৰপিছতে জয়মতী তেতিয়া ভিডিঅ' চাইছিলোঁ ইউটিউবত, তেনেকৈ কিবা কিবা স্ক্ৰিপ্টটো নিজে বনাই ল'লোঁ কেনেকৈ কি কৰিব পাৰি, তো মায়ে মোক সেইখিনি বহুত হেল্প কৰিলে, মায়ে শিকাই দিলে প্ৰথম মোক এক্টিং, মায়ে শিকাবলৈ ক'ব পাৰি। অ' বা ইমান ডাঙৰ আৰু ইমান ধুনীয়া কথা, মাকৰ পৰা প্ৰথম শিকি
শিকিছে মানে প্রথম মার সাগে আগতে কিবা মার শখ বিরাট আছিলে খালি মাহতে আর তেতিয়া ইমান চান্স না পায় এইখানে ভাবে নিজের ছোৱালীজনী আগবাঢ়ি যাওক কর তারপরে তেনেকে মায়ে মোক একটিংটো শিকাই দিলে জয়মতী তাৰপিছতে মই কৰিলোঁ আৰু প্ৰথমতে মই ছাকচেছ হ'লোঁ মই তেতিয়া মিছ ইণ্ডিয়া ৰানাৰ্ছ আপ পাই গ'লোঁ এক্টিংটোৰ কাৰণে তেতিয়া মোৰ প্ৰথম ছাকচেছ তাৰপিছতে তাৰপাছত মই চিনেমা কৰিলোঁ দুখন এখন কৰিলোঁ কমলা কৰি বুলি ডক্টৰ পৰমানন্দ ৰাজবংশী চিনেমা কৰিলা তুমি অলৰেডি পৰমানন্দ ৰাজবংশী ছাৰৰ কমলা কৰি বুলি এখন আৰ্ট ফিল্ম হৈছিলে সেইখনত প্ৰথম তেতিয়া আৰু সুযোগ পাইছোঁ সেইখিনি এক্টিং কৰাৰ পিছত তাৰপাছতে লাহে লাহে আৰু এখন চিনেমা কৰিলোঁ লংকা কাণ্ড শুনিছিলা চাগে লংকা কাণ্ডখনৰ সৰু কেৰেক্টাৰ এটা কৰিলোঁ তাৰপাছতে সেই অলপ অলপ এক্সপিৰিয়েঞ্চ গোটালোঁ তেনেকৈ তাৰপাছতে ভাবিলোঁ যে এক্টিংটো এনেহে কৰি আছোঁ অলপমান আনুষ্ঠানিক শিক্ষাটোৰ জৰুৰী হয় সেইকাৰণে জ্যোতি নাৰা ছাৰৰ কথা মই বেছি কোৰ্চ এটা কৰিলোঁ আৰু তাৰপাছত মই বহুতখিনি শিকিব পাৰিলোঁ আচলতে এক্টিঙৰ কথা তাৰপাছতে আহি গ'ল আৰু তাৰপাছতে এইটো লাইনত এতিয়া মানে আছিলে ডান্সৰ কিন্তু এতিয়া মানে ডান্সতকৈ এক্টিংটোহে বেছি কৰা হৈ আছে নাটকো কৰি থাকোঁ এনেকৈ এতিয়া এক্টিং লাইনত বেছিকৈ সোমাই গৈছোঁ কোন অভিনেত্ৰী অসমৰ তুমি যাক ফলো কৰা মানে তুমি ভাবা আৰু মই যদি এনেকুৱা হ'ব পাৰিলোহেঁতেন অসমৰ মই বৰষাক বিৰাট ভাল পাওঁ বা বৰষাৰ দেৱীকা মই ভাবিছিলোঁ দেই মই যেতিয়া কৈছোঁ ময়ো যদি এনেকুৱা হ'ব পাৰিলোহেঁতেন বুলি ভাবা তেতিয়া মোৰ মাইণ্ডত আহিছে চাগে এগৰাকী হ'ব আৰু অমিতা বাপ মোৰ বিৰাট ভাল লাগে তেওঁ মানে সঁচাকৈ অমিতাভৰ এক্টিংবোৰ চাওঁ আৰু মানুহজনী বৰ ষ্ট্ৰং হৈ আছে বিৰাট ভাল লাগে অমিতা এক্টৰ কাক ভাল লাগে অসমৰ আটাইতকৈ বেছি প্ৰিয় অভিনেতা চিনেমাটো কৰিলো ভাবিছো এটা যদি চান্স পাওঁ ইয়াৰ পাছত দুখনমান চিৰিয়েলৰ কৰিলো চিৰিয়েল বহুত কিবা কিবি শিকিব পাৰি মানে বহুত কিবা কিবি তাকে এতিয়া মই যিহেতু বেছিকৈ মঞ্চৰ অভিনয় কৰোঁ এইবাৰ মানে বহুতখিনি শিকিব পাৰিছোঁ আচলতে আৰু মন্দিৰা বাহঁতেও বহুতখিনি শিকাইছে হিচাপত খালি ভয় লাগে ন কেতিয়াবা ডাইৰেক্টৰ কেনেকুৱা হয় কি হয় কিন্তু মন্দিৰা বাৰত কেতিয়াও সেইটো ফিল নহ'ল দেই আৰু এন জি কেইটা মানে নট গুড শ্বট কেইটা কেইটা খাইছা কেইটালৈ হাইয়েষ্ট নতুন হিচাপে ক'ব গ'লে তেনেকুৱাকৈ টেক কেইটা লৈছে হাইয়েষ্ট টেক দুটা তিনিটা হৈছে কেতিয়াবা কিন্তু খুব ইমান বেছি মই আজিলৈকে এনজি খোৱা নাই নতুন হিচাপে মানে হয় ন কেতিয়াবা নতুন হয় মন্দিৰা বা গালি খোৱা নাই মোৰ কথা সেইটোৱে ডাইৰেক্টৰ গালি খোৱা নাই গালি খোৱা নাই মন্দিৰা বা সেইটোৱেই খালি কেমেৰাৰ বস্তুখিনি বহুত বেলেগ হয় এতিয়া কেমেৰাৰ বস্তু বহুতখিনি শিকিলোঁ কেনেকৈ কি কৰিব লাগে ভাল এটা এক্সপিৰিয়েঞ্চ দিব লাগে ডাইৰেক্টৰবিলাকক চিৰিয়েলত সাধাৰণতে বা এচিষ্টেণ্ট ডাইৰেক্টৰ স্পেচিয়েলি অকণমান মানে আমাৰ এদিনেই কেমেৰা বেগত আছে এচিষ্টেণ্ট ডাইৰেক্টৰ হাই আছে কেমেৰা বেগত সেই গুণগুণৰ তো সাধাৰণতে এদিবোৰে ৰাতিপুৱাই ফোন কৰে মানুহবোৰক আহিব হোৱাই নাই আহিছা নাই এনেকুৱা এক্সপিৰিয়েঞ্চ হৈছে নাই হৈছে মানে কেতিয়াবা মই মোৰ যিহেতু ঘৰ দূৰ হয় কেতিয়াবা মোক লক্ষ্মণলৈকে পিক আপ কৰোঁ কেতিয়াবা মই নিজে আহি যাওঁ এতিয়া মন্দিৰা বাই ফোন কৰে তুমি আহিছানে কি ভয় লাগে নাই লাগে মই নতুন কিবা কয় নেকি সেইটো মানে মনত ভয় এটা লাগি থাকে কিবা কয় নেকি আকৌ দেৰি হ'ল নেকি মোৰ বেছি যদিও মই খালি সময়ত আহি পাওঁ বাৰু সেই টাইমটো মেইনটেইন কৰিছোঁ এতিয়া তোমাৰ এইটো লাইফটো নতুনকৈ আৰম্ভ হৈছে চিৰিয়েলৰ ৰাতিপুৱাৰ পৰা ইভিনিং হ'লে দিনটো তোমাৰ ৰুটিনটো কি কেনেকৈ যায় কেইটা বাঢ়া কেইটাত উঠা তাৰপিছত কি শ্বুটিং থাকিলে শ্বুটিং থাকিলেতো একদম সোনকালে উঠা হয় কাৰণ যিহেতু দূৰৰ পৰা আহিব লাগেতো মই প্ৰায় ছটামানত উঠোঁ ছটা চাৰে ছটাৰ ভিতৰত ঘৰতে ব্ৰেকফাষ্ট কৰি লখৰলৈকে আহোঁ লখৰ পৰা পিক আপ কৰে তাৰপাছতে এনেকৈ আহোঁ শ্বুটিঙলৈ ধুনীয়াকৈ মেকআপ চেকআপ লৈ আমি আমাৰ লোকেশ্যনত যাওঁ আমাৰ আমাৰ ঘৰৰ শ্বুটিং হয় কাহিলীপাৰা যিসকলে নাজানে তেওঁলোকক লোকেশ্যনবোৰ আমাৰ বেলেগ বেলেগ হয় তাতে কাহিনী পৰালৈকে গোটেই দিনটো শ্বুটিং হয় কেতিয়াবা ৰাতিও শ্বুটিং হয় এদিনটো আমি ৰাতিপুৱালৈকে শ্বুটিং কৰিছো গোটেই হোল নাইট শ্বুটিং কৰিছো সেইদিনা কেনেকুৱা অভিজ্ঞতা আছিল ভাল লাগিছে প্ৰথম এক্সপিৰিয়েঞ্চটো মানে ভাল লাগিছে বিৰাট ভাল লাগিছে একদম ৰাতিপুৱাই গৈছে চাইছোঁ আৰু চাৰিটা বাজিছে পোহৰ হৈছে খুব ভাল লাগিছে আৰু এদিনা কেনে
ভাল নতুন নতুন এক্সপেৰিয়েন্সবোৰ গুটাইছো কবলে পাৰিম পিছতে ভাল লাগিছে আচ্ছা তোমাক ৰিয়েলত দেখা মানুহে যোনে কেৰেক্টাৰটো চাইছে এনেকে কৈলে ও মইনাটো গুণগুণত মইনাজনী বিয়াত পৰু এনেকুৱা দেখাতোখন অৰিজিনেলি অকণমান মানে একেই হয় কিন্তু অলপমান সেয়া মানে কেৰেক্টাৰৰ বেলেগ কৈছে নে মানুহে কিবা কমেণ্টবোৰতো ভাল পালে এগৰাকী কোনোবাই এজনে কোনোবাই দিছিলে যে ইমান ডাঙৰ ছোৱালীজনী ফ্ৰক কিয় পিন্ধিছে তেনেকে কৈছে খালি মোৰ কেৰেক্টাৰটো ভাল পাইছে মানুহে কয় আৰু যে তোমাৰ কেৰেক্টাৰটো ভাল পাইছে মৰম লগা আৰু অধিনতাৰ লগত ওলালে মানে বিৰাট ভাল পায় আমাৰ সিন কেটা তোমালোকৰ বন্ডিংটো বিৰাট ভাল আছে যদিও টিভিত চাওক তাৰপিছত ইউটিউবত চাওক কমেণ্ট কেইটা পঢ়ো কি কমেণ্ট আহিছে বৰ ভাল লাগে কমেণ্ট কেইটা পঢ়ি কিনে ৰাইজক বহুত বহুত ধন্যবাদ জনাইছোঁ ইমান ধুনীয়াকৈ আপোনালোকে মৰম দিছে মইনাক আৰু আগলৈ মৰম দি যাব এতিয়া শেষলৈ আহিছোঁ এপিচডটোৰ গুণগুণৰ ছেটত আৰত বহুত ধৰা চব চিৰিয়েলৰ আৰতে মানে বিহাইণ্ড দ্য চিন বহুত কিবা কিবি চলি থাকে আড্ডা চলে ধেমালি চলে কিবা কিবি কিবা ইনচিডেণ্ট যোনটো তুমি মানে শ্বক হৈছে বা আচৰিত বা ভয় লাগিছে বা এনেকুৱা কিবা তেনেকুৱা হোৱা নাই খালি আমাৰ আমাৰ মেইন ঘৰতে বেছি হয় তাতে আমাৰ শ্যামল দা আমাৰ মেকআপ আৰ্টিষ্ট শ্যামল দাই ইমান বেছি জমনি কৰি থাকে মানে ফূৰ্তিতে যায় মানে বাকীখিনি সময় কিবা চিৰিয়াছ কথা আমাৰ পতাই নহয় ধেমালিতে যাইছিলে কিবা কিবি এক্টিং কৰি থাকিব তাতে কুকুৰ এজনী আছে কুকুৰজনীক কুকুৰজনীৰ লগত কিবা কিবি লাগি থাকিব মানে ভিডিঅ'বোৰ আছে আমাৰ কেতিয়াবা চালে গম পাবা তেনেকৈ মানে আমাৰ জমনিতে ধেমালিতে গুচি যায় কেতিয়াও চিৰিয়াছ নহয় আমি মানে নেক্সট ডে আচ্ছা আটাইতকৈ তোমাৰ ভাল বেছিকৈ বন্ডিং মানে অফ কেমেৰা কাৰ লগত শ্বেয়াৰ হয় কাৰ লগত বেছিকৈ কথা পতা হয় আড্ডা মৰা হয় মন্দিৰাবাৰ লগত হয় ডাইৰেক্টৰ শ্যামল দাৰ লগত হয় আৰু প্ৰিয়ংকাৰ লগত কেনেকুৱা প্ৰিয়ংকা বাৰ লগত আচলতে ভাল আমি কিন্তু তাইৰ লগত বেছি নাথাকে অ সিন একেলগে বেলেগ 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 হয় খুব কম আছে তাইৰ লগত খালি এতিয়া আমাৰ প্ৰিয়ংকা মানে গুণগুণ গুণগুণ কেৰেক্টাৰ যে প্ৰিয়ংকা বাৰ লগতো ভাল ধুনীয়াকে তাই মাত বোল কৰে একদম নিজৰ নিচিনা লাগে তাইকো ভাল নিচিনা খালি তাইৰো বেছি শ্বট নাথাকে কাৰণে তেনেকে বহুত বেছিকে লগ পোৱা নহয় মেক্সিমাম মোৰ অধীনতা আৰু মা দেউতা মোৰ ঘৰ এতিয়া মাহঁতে কি তোমাৰ যদি অভিনেত্ৰী নহ'লহেঁতেন বেলেগ কিবা প্ৰফেশ্যন ভাবিছিলা নেকি আছিলে এডুকেশ্যন লাইনটোতে যোৱাৰ মন আছে টিচিং লাইন এতিয়াও আছে বাৰু চাওঁ কি হয় এতিয়া মাহঁতে কি কয় মানে এতিয়া তোমাৰ টিভি স্ক্ৰীণত চাই আছে বা ইউটিউবতে হওক চাই চিৰিয়েলখনত এতিয়া কি কয় মাহঁত চাই এতিয়া মাহঁতে কয় অকণমান তুমি তোমাৰ মানে কি পঢ়া লাইনটোতো অলপ হেৰি কৰা এন্ট্ৰেঞ্চ এন্ট্ৰেঞ্চ দিয়া নালাগে যাব সেইটো এতিয়াও নকৰিবা আৰু দেউতাটো বহুত এক্সাইটেড হৈ থাকে সদায় ৰাতি দেউতা অফিচৰ পৰা 7টাত আহি নাপালেও 10টাত হ'লে টিভিটো লগাবই চাবই মানে চ' এয়া আছিলে খুব ধুনীয়া মৰম লগা মইনা একদম মইনা মইনাই আৰু সঁচাকৈ মৰম লগা ৰিয়েলতো মানে হাঁহি থাকে আৰু আপোনালোকে জনাবচোন এইটো তাইৰ বিষয়ে জানি কেনেকুৱা পালে আপোনালোকে ইমান ধুনীয়া ধুনীয়া কমেণ্ট কৰি থাকে নতুন অভিনেত্ৰী নৱাগতা নতুনকৈ আহিছে কাম কৰিছে কেনেকুৱা পালে এই এপিচডটো কমেণ্টত জনাব ন কি ক'বা ভিউৱাৰ্ছৰ শেষত ভিউৱাৰ্ছক বহুত ধন্যবাদ জনাইছোঁ কাৰণ আপোনালোকে মৰম দিছে মইনা কেৰেক্টাৰটো আৰু আশা কৰোঁ আগলৈও যদি তেনেকৈ মই আৰু আগবাঢ়ি যাব পাৰোঁ আপোনালোকে আশীৰ্বাদ কৰিব প্ৰথম আহিছোঁ আৰু যাতে আগুৱাই গৈ থাকোঁ এইটো লাইনত তাৰ বাবে আশীৰ্বাদ কৰিব আৰু কমেণ্টবোৰ দি থাকিব আমাক ধুনীয়া ধুনীয়া ধনশ্ৰীবাকো কমেণ্ট দিব মোক কেনেকুৱা পালে একদম কমেণ্ট দিব আৰু মইনাৰ লাভ ষ্টৰী লাগে নেকি লাগে যদি কমেণ্ট দিব মই নেক্সট এদিন লৈ আহিম মইনা বাৰু কিমান ডাঙৰ সঁচাকৈ আজি গম পালে যদি সেনেকুৱা কিবা লাগে লাভ ষ্টৰী বা বেলেগ এপিচড লাগে কিবা জমনি এপিচড অলৰেডি এটা গ'লে প্ৰেংক প্ৰিয়ংকাৰ লগত সেইটো আপোনালোকে দেখিলে এইটো চ' আকৌ মইনাৰ জীৱনৰো কিবা যদি পাৰ্চনেল লাগে ক'ব কমেণ্ট লৈ আহিম নেক্সট চ' থেংক ইউ চ' মাছ আপোনালোকক ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যদি ফেচবুক পেজত চাইছে পেজটো ফ'ল' নকৰাকৈ নাযাব আজিলৈ আহোঁ তেন্তে লগ পাম নেক্সট এপিচডত আন এগৰাকী অতিথিৰ সৈতে তেতিয়ালৈ ভালে থাকক বাই বাই বাই